কেন্দ্ৰীয় চৰকাৰে অসমৰ স্বাৰ্থ আৰু খিলঞ্জীয়া মানুহৰ স্বাৰ্থ সুৰক্ষিত কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ আপোচ নকৰে। অসমৰ ৰাইজৰ আবেগ অনুভূতিক গুৰুত্ব দি সিদ্ধান্ত গ্ৰহণ কৰিব চৰকাৰে। নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত এই গুৰুত্বপূৰ্ণ মন্তব্য কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী কিৰেণ ৰিজিজুৰ। অসমত বিধেয়কখন সন্দৰ্ভত হোৱা ব্যাপক প্ৰতিবাদৰ মাজতে প্ৰথমবাৰলৈ আনুষ্ঠানিক প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কেন্দ্ৰীয় মন্ত্ৰীজনে কয় যে এই বিধেয়কখনৰ বিষয়টো বৰ্তমান যুটীয়া সংসদীয় কমিটীয়ে পৰ্যালোচনা কৰি আছে। এই ক্ষেত্ৰত সকলো দল ঐক্যমতত উপনীত হ'ব পাৰিলে ভাল, কিন্তু কেন্দ্ৰীয় চৰকাৰে খিলঞ্জীয়া জনসাধাৰণৰ স্বাৰ্থত আপোচ কৰি কোনো সিদ্ধান্ত গ্ৰহণ নকৰে বুলি মন্ত্ৰীজনে মত প্ৰকাশ কৰে। মই এজ এ মিনিষ্টাৰ নৰ্থ ইষ্ট প্ৰায় আছে, মই চেণ্টিমেণ্ট আৰু আমাৰ যি প্ৰব্লেম আছে মই নিজে জানে। তো এইটো যি চেণ্টিমেণ্ট আছে এইটো আমি মনত আছে আৰু চৰকাৰ লেভেলত এইটো চেণ্টিমেণ্টটো আমি ৰাখি দিম। কিন্তু এইটো পাৰ্লিয়ামেণ্টাৰী কমিটি যি চাই আছে আৰু পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেচিতে পাৰ্লিয়ামেণ্টাৰী কমিটি যেতিয়া ফৰ্ম হৈছে তাৰ ৰিপৰ্টটো বহুত ক্ৰুচিয়েল আছে। সেইটো কাৰণে পাৰ্লিয়ামেণ্টাৰী কমিটি আগতে চবৰ মত ৰাখি আৰু মেটাৰ যেতিয়া পাৰ্লিয়ামেণ্ট ফ্ল'ৰ অফ হাউচ যেতিয়া তাতে ডিছকাশ্যন হ'ব তে চব পাৰ্টিৰ অপিনিয়নটো অলপ ইউনানিমাছ হ'ব পাৰিলে ভাল। আৰু আমি যি ডিচিজন ল'লেও প্ৰটেকশ্যন অফ দি ইণ্ডিজিনিয়াছ পপুলেশ্যন আৰু ইণ্ডিজিনিয়াছ ইণ্টাৰেষ্ট সেইটো আণ্ডাৰমাইন হ'ব নালাগে। আৰু মোৰ ফালৰ পৰা মইতো এটা কমিটমেণ্ট আছে যে এনি ডিচিশ্যন যিকেইটা আমি চৰকাৰ ডিচিশ্যন ল'লেও আমাৰ নৰ্থ ইষ্ট আৰু আমাৰ ইণ্ডিজিনাছ মানুহৰ প্ৰটেকশ্যন আৰু সিহঁতৰ আইডেণ্টিটি সেইটো প্ৰাথমিকতা দিবই লাগিব। তাতে আমি প্ৰটেকশ্যনৰ প্ৰভিজন ৰাখিবই লাগিব। আমাৰ যেতিয়ালৈকে ইণ্ডিজিনাছ মানুহৰ ইণ্টাৰেষ্টত আমি ধ্যান নিদিব তেতিয়ালৈকে যিকেইটা ডিচিশ্যনটো চৰকাৰৰ ভাল নহ'ব। নৰ্থ ইষ্ট আৰু আমাৰ অসমৰ যি আইডেণ্টিটি আৰু আমাৰ ইণ্ডিজিনাছ ইণ্টাৰেষ্ট এইটো প্ৰায়ৰিটি থাকিবই লাগিব, এইটো আমাৰ অপিনিয়ন আছে। মানে নেশ্যনেল ইণ্টাৰেষ্ট সবচে ডাঙৰ ইণ্টাৰেষ্ট ন, পলিটিকেল ইণ্টাৰেষ্টটো তাৰ পিছত আহিব। আমাৰ নেশ্যনেল ইণ্টাৰেষ্ট ভাৰতবৰ্ষৰ আমাৰ ছ'চাইটি আমাৰ লোকেল পিপল আমাৰ ৰাজ্যৰ ইণ্টাৰেষ্ট সেইটো প্ৰাথমিকতা থাকিব লাগে। মানে এইটোতো প্ৰায়ৰিটি আছে, তাৰপিছতে পলিটিকেল ইণ্টাৰেষ্ট বাকী ইণ্টাৰেষ্ট নিজৰ ইণ্টাৰেষ্টটো লাষ্টত আহিব।